বন্ধুসকল কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৰে খবৰ ভাল। থাম্বনেইলখন দেখি হয়তো নিশ্চয় আপোনালোকে ধৰিব পাৰিছেই আজি এই খবৰটো কিহৰ ওপৰত হ'বলৈ গৈ আছে। বন্ধুসকল এই বিষয়ে আপোনালোকক সকলোখিনি কথা অৱগত কৰিম, গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধুসকল, মই বিনাশ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল হয়তো আপোনালোকে গম পাইছেই অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ আহি আছে এখন নতুন অসমীয়া ফিল্ম, যোনখন ফিল্মৰ নাম হৈছে ৰাঘৱ। হয় বন্ধুসকল, ৰত্নাকৰৰ পিছতে এইবাৰ যতীন বৰাই আন এক প্ৰচেষ্টাৰে অসম মিলাবলৈ গৈ আছে। বন্ধুসকল এই ফিল্মখনত যতীন বৰা আৰু নিকিতা গোস্বামীৰ লগতে আৰু বহুতো অসমৰ জনপ্ৰিয় অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিছে। বন্ধুসকল এই ফিল্মখনত জুবিন গাৰ্গৰ কণ্ঠৰে লিমিলি টোপনিতে, চাৰি চকা ঘূৰিলেহে লগতে আন বহুকেইটা গীত ইতিমধ্যে মুক্তি পাইছে। বন্ধুসকল এই ফিল্মখন মুক্তি পাব অহা 27 অক্টোবৰ তাৰিখে। বন্ধুসকল আপোনালোকে যতীন বৰা অভিনয় চাই কেনেকুৱা পায় তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু বন্ধুসকল ভিডিঅ'টোত এটা লাইক কৰি চেনেলটোকো লগতে ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো অলৱেজ কৰিবলৈ নাপাহৰিব। বন্ধুসকল গতিকে আজিলৈ ইমানেই, লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ।